পর্বত নির্বাচনী প্রচারে মুখ্যমন্ত্রী খুব শীঘ্রই বিটিআরএ নির্বাচন হবে দু এক দিনের মধ্যে বিটিসি নির্বাচনের দিনক্ষণ ঘোষণা হবে মঙ্গলবার পর্বত জনসংযোগ মুখ্যমন্ত্রীর সেখানেই নির্বাচনী সভায় মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা পর্বত বিজেপি প্রার্থী ঘোষণা করবে ঘোষণা মুখ্যমন্ত্রীর নির্বাচন খুব সোনকালে ঘোষণা হব আজিও হব পারে কালিও হব পারে পৰহিও হ'ব পাৰে বাবা মই মিটিঙৰ পিছত লৈ ল'ম হ'ব হা আজিও হ'ব পাৰে কালিও হ'ব পাৰে পৰহিও হ'ব পাৰে কিন্তু দুই এদিনতে আমাৰ বি টি চিৰ ইলেকশ্যন ডিক্লেয়াৰ হ'ব আৰু দুৰ্গা পূজাৰ আগতে তাৰ মানে আঠাইছ ছেপ্টেম্বৰৰ আগতে আমাৰ বি টি চি ইলেকশ্যনৰ ৰিজাল্ট দিব আৰু এখন নতুন বি টি চি গঠন হ'ব আমি আজি পৰ্বতজোৰা ৰাইজৰ কাষত আহিছোঁ আৰু যোৱা এক আগষ্টৰ পৰা আমি বি টি চিৰ গোটেইবিলাক সমষ্টিতে নিৰ্বাচনৰ বাবে প্ৰস্তুতি বৈঠক বা ৰাইজক সাক্ষাৎ কৰিবলৈ আহিছিলোঁ যোৱাকালিও মই চাপাপ আমাৰ জমদুৱাৰ আৰু আমাৰ কোকৰাঝাৰৰ গোটেইকেইটা সমষ্টিতে শ্ৰীৰামপুৰ আৰু বাওখুঙৰীক বাদ দি গোটেইকেইটা সমষ্টিতে আমি ৰাইজক লগ পাইছিলোঁ ওদালগুৰিটো তামোলপুৰতো বাক্সাটো আৰু চিৰাঙতো আমি গোটেইবোৰ সমষ্টিত গৈ ৰাইজৰ লগত কথা পাতিছিলোঁ এটা কথা সকলো ৰাইজে এইবাৰ কৈছে যে এইবাৰ ইলেকশ্যনত বিজেপিয়ে ভাল কৰি খেলিব লাগে আমি সকলোৱে বিজেপিক ভোট দিম কালি মই জমদুৱাৰতো সুধিছিলো যে ৰাইজ কাক ভোট দিব ৰাইজে কলে যে আমি বিজেপিক ভোট দিম বনেন মুছাহৰিয়ে মোক কলে যে পৰ্বত জোৰাটো ৰাইজে বিজেপিক ভোট দিব দিব নেকি দিবনে নিদিব বিজেপিক ভোট দিব আচ্ছা কোনে কোনে বিজেপিক ভোট দিব হাত ডাঙকচোন চবেই দিব পাক্কা তাৰমানে ইয়াতো আমি কেণ্ডিডেট দিব লাগিব নে নিদিলেও হব কেণ্ডিডেট লাগিব নে নালাগে লাগিব আচ্ছা কাক লাগিব কেণ্ডিডেট কাক লাগিব আচ্ছা বনেন মুছাহৰিক লাগিব লাগিব পাক্কা লাগিব জিকাব পাৰিব একদম জিকাব পাৰিব ঠিক আছে এতিয়া ৰাইজে মোক কথা দিছে যে আপোনালোকে পৰ্বত জোৰাত এইবাৰ বিজেপিক জিকাব মই কিন্তু ইলেকশ্যনৰ সময়ত আকৌ আহিম প্ৰধানমন্ত্ৰীৰ ঘৰ কোনে কোনে পাইছে আচ্ছা কোনে কোনে নাই হাত ডাঙ বাপরে আচ্ছা জুনে ঘর পাইছে কিন্তু বিলাক আধা হয়ে আছে হাত ডাঙক আধা হয়ে আছে পুরা হওয়া নাই আচ্ছা তার মানে আজি বাইশ বছর হয়ে গল দুই হাজাৰ তিনি চনত বি টি চি হ'ল আৰু আজি দুই হাজাৰ পঁচিছ চন পালে মই যদি কাৰোবাক সোধো যে অসমত মিছন বসুন্ধৰা হৈছে যাৰ মাটি নাই তাক আমি মাটি দিছোঁ বি টি চিত কৈছে যে আমি মাটি পোৱা নাই যদি বাপেকৰ মাটি আছে পুতেকৰ নামতো ট্ৰান্সফাৰ কৰিবৰ কাৰণে অফিচে অফিচে ঘূৰি ফুৰিব লাগে আজি আমাৰ বি টি চিৰ ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰি পোৱা নাই অসমত চৰকাৰী চাকৰি আমি যোৱা পাঁচ বছৰত ডেৰ লাখ চৰকাৰী চাকৰি দিছোঁ